এই মুহূর্তত এটা অতি খুবই ভাল খবর দিব বিচাৰিছো। আপুনি যদি আইফোন ভাল পায় অথবা আপুনি যদি আইফোন ক্রয় করার পরিকল্পনা কৰি ৰাখিছে তেতিয়াহলে আপোনাৰ বাবে এই খবৰ অত্যন্ত গুৰুত্বপূৰ্ণ। কিয়নো ভাৰততে এতিয়াৰ পৰা নিৰ্মাণ হ'ব আইফোন, ইতিমধ্যে ইয়াকে লৈ কেবাটাও নতুন নতুন আপডেট আহি পৰিছে আৰু সবিশেষ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছে এটা অতি খুবই গুৰুত্বপূৰ্ণ খবৰ। ভাৰতত নিৰ্মাণ হ'ব আইফোনৰ শেহতীয়া সংস্কৰণ আইফোন 14। চীনৰ বিকল্প হিচাপে ভাৰতত নিৰ্মাণ কৰিব আইফোন, এটা অতি খুবই গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত আহি পৰিছে। যদি আপুনি আইফোন ক্ৰয় কৰাৰ পৰিকল্পনা কৰিছে তেতিয়াহ'লে এই খবৰ আপোনাৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ। বজাৰলৈ মুকলি হোৱাৰ দুমাহৰ ভিতৰতে ভাৰতক হস্তান্তৰ কৰিব আমেৰিকাই। দক্ষিণ ভাৰতৰ চেন্নাইত স্থাপন হ'ব আইফোন নিৰ্মাণ কোম্পানী। কোভিড আৰু লকডাউনৰ পাছতে আইফোনৰ উৎপাদন হ্ৰাস পাইছিল আমেৰিকাত, আৰু তাৰপিছত এইবাৰ ভাৰতত আইফোন নিৰ্মাণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে, পৰিকল্পনা প্ৰস্তুত কৰা হৈছে। চীনৰ সৈতে হোৱা বাণিজ্যিক সংঘাতৰ বাবে বিকল্প বিচাৰিছিল আমেৰিকাই, আৰু চীনৰ বিকল্প হিচাপে এতিয়া থিয় হৈছে ভাৰত। আৰু ভাৰতে এতিয়া আইফোন নিৰ্মাণৰ বাবে নতুনকৈ পৰিকল্পনা হাতত লৈছে, নতুনকৈ অধিক আইফোন উৎপাদনৰ বাবে শেহতীয়াকৈ সিদ্ধান্ত গ্ৰহণ কৰিছে কোম্পানীটো। ভাৰতত নিৰ্মাণৰ সুযোগ দিলেও সম্পূৰ্ণ আমেৰিকাৰ হাততে নিয়ন্ত্ৰিত হ'ব উৎপাদন প্ৰক্ৰিয়া, এটা অতি খুবেই গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত আমি লৈ আহিছোঁ। আপুনি যদি আইফোন ভাল পায় অথবা আপোনাৰ বাবে যদি আইফোন অত্যন্ত প্ৰিয় বা আপুনি যদি আইফোন ক্ৰয় কৰাৰ পৰিকল্পনা হাতত লৈছে তেতিয়াহ'লে এটা অতি ভাল খবৰ, কিয়নো ভাৰততে এতিয়াৰ পৰা আইফোন নিৰ্মাণ হ'ব। আইফোনৰ শেহতীয়া যিটো সংস্কৰণ আইফোন 14 সেয়া ভাৰতত নিৰ্মাণৰ পৰিকল্পনা গ্ৰহণ কৰা হৈছে। ইতিমধ্যে চেন্নাইত এই আইফোন নিৰ্মাণৰ কোম্পানী তাত স্থাপন কৰা হ'ব আৰু চেন্নাইৰ পৰা এই আইফোন প্ৰস্তুত কৰা হ'ব। ইতিমধ্যে চীনৰ বিকল্প হিচাপে আমেৰিকাই বাছি লৈছে এতিয়া ভাৰতক, যিহেতু কোভিড আৰু লকডাউনৰ বাবে যথেষ্ট হ্ৰাস পাইছিল আইফোনৰ উৎপাদন আৰু একে সময়তে বিক্ৰীও হ্ৰাস পোৱা পৰিলক্ষিত হৈছিল। আৰু শেহতীয়াকৈ আমেৰিকাৰ সৈতে চীনৰ বাণিজ্যিক সংঘাত হৈছিল, যাৰ বাবে এতিয়া চীনৰ বিকল্প হিচাপে আমেৰিকাই বাছি ল'ব বিচাৰিছে ভাৰতক। সেইবাবে এতিয়াৰ পৰা ভাৰতত আইফোন প্ৰস্তুত কৰা হ'ব, আইফোন নিৰ্মাণ কৰা হ'ব, এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ। আৰু চীনৰ বিকল্প হিচাপে এতিয়া ভাৰতে নিৰ্মাণ কৰিব আইফোন, আৰু আইফোনৰ শেহতীয়া সংস্কৰণ আইফোন 14 ভাৰতে নিৰ্মাণ কৰিব। যদিও ভাৰতৰ হাতত নিৰ্মাণৰ সকলো কৰ্তৃত্ব থাকিব, কিন্তু আমেৰিকাইহে নিয়ন্ত্ৰণ কৰিব এই সম্পূৰ্ণ আইফোন নিৰ্মাণ প্ৰতিষ্ঠান। আমি সেই খবৰ ইতিমধ্যে জনাই আছোঁ, সম্পূৰ্ণ নিয়ন্ত্ৰণ আমেৰিকাৰ হাতত থাকিব বুলি ইতিমধ্যে প্ৰকাশ কৰা হৈছে। আৰু বাণিজ্যিক সংঘাত চলিছে চীনৰ সৈতে আমেৰিকাৰ, আৰু সেই বাণিজ্যিক সংঘাতৰ বাবে চীনৰ বিকল্প বিচাৰি এতিয়া ভাৰতক আইফোন নিৰ্মাণৰ বাবে সহায় আগবঢ়াব আমেৰিকা।